এক কিবা এটা মানে আজি এইবিলাক কি হবলৈ ধৰিছে আৰু মানে নাজানো আৰু এনেকৈ হ'লে কেনেকৈ হ'ব ইউটিউবটো। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ বহুত বেছি ভালে আছে, সুখী হৈ আছে আৰু সুস্থ হৈ আছে বুলি। আপোনালোক সকলোকে পুনৰবাৰ মই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ আৰু মানে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি কেইবাদিনো হ'ল মই ভিডিঅ' দিয়া নাই। ভিডিঅ' কথা কি ক'ম আৰু, যেতিয়াই দিম বুলি ভাবোঁ তেতিয়াই কিবা এটা নহয় কিবা এটা মানে হৈয়ে যায় মোৰ লগত। তো সেনেকুৱাই চিটুৱেশ্যন চলি আজি মনতে ভাবিছোঁ যে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, যেনেকেই নহওক যি কৰি নহওক ভিডিঅ' এটা দিম। তো চাবচোন আপোনালোকে শেষলৈকে, যদি ভাল লাগে বাকীখিনি কৰিবলৈ নাপাহৰিব। ঘৰৰ একো কাম কৰা নাই, কাম বনখিনি কৰিলোঁ, এসোপা আঁঠুৱা ব্লেংকেট চব আছে ইয়াতে, কাপোৰ কানি চাওক ঘৰটো কেনেকুৱা হৈ আছে। তো মই জল্দি ঘৰ ঠিক কৰি লওঁ আৰু এতিয়া একচুৱেলি ৰাতিপুৱা হৈছে ন, মানে কাম আৰম্ভ কৰিব লৈছোঁহে। তো তেতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে শেষলৈকে চাই থাকিব, মই ঘৰ চৰ ঠিক কৰি আপোনালোকক লগ পাই। এফালে কাম কৰি থাকোঁতে মায়ে দিলে অকণমান তামোল, তামোলকণ খাই খাই কাম কৰাৰ মজাই বেলেগ। তামোলকণ খালেহে কাম কৰিবলৈ মন যায় আৰু তামোল খালে কামত মন বহে, মানে কামত স্পীড হয় বুলি মই ভাবোঁ আৰু। তো মায়ে খালি তামোলকণ দিছে, মানে মই কেতিয়াবা পাণ নাখাওঁ যে অকণমান পাণ লৈ লওঁ। ধুই লওঁ, ৰাখিব। কাম বাৰু কৰি আছোঁ, অলপ চলপ হৈছেগৈ, বাকী তামোলখন খাই ল'লে মানে গাটো গৰম উঠি যায় যে, তো কামত পূৰা জোচ বাঢ়ি যায়। তো গাইছ কামখিনি কৰি লওঁ হা। তো গাইছ ঘৰৰ কাম বনখিনি হৈ গৈছে সম্পূৰ্ণ, এতিয়া যাওঁ পাকঘৰত লাগোগৈ ৰাতিপুৱা নাস্তাৰ কাৰণে। গাইজ ব্ৰেকফাষ্ট ৰেডি কৰি ল'লোঁ মই, এইফালে দেখাই আছোঁ। এফালে মই লৈছোঁ এখন ৰুটি আৰু গাখীৰ আৰু গুড়, এইফালে ভিজাই লৈছোঁ এনেধৰণে। ৱেটটো বঢ়াৰ কাৰণে চেনিটো অকণমান এৰি চলিবলৈ চাইছোঁ আৰু গুড় আছে মানে সেইকাৰণে গুড়কে লৈছোঁ। আৰু যদি ৱেটটো বহুত বেছি হয় তেতিয়াহ'লে গুড়টো এভইড কৰিব লাগে, কিন্তু যিহেতুকে অকণমান মিঠা খোৱাৰ অভ্যাস আছে সেইকাৰণে নোৱাৰোঁ, তাৰ কাৰণে অকণমান গুড়কে লৈ লৈছোঁ। A few moments later. পদিনা খিনি তাতে একিটা জলকীয়া দিওঁ, একিটা জলকীয়া দি লৈছোঁ, বাকী এই নহৰু কেইটা মই ভালকৈ বাকলি গুচাই লওঁ আৰু বিলাহীটো ধুই মেলি ভালকৈ কাটি লওঁ। সেইটো ভালকৈ ধুই ল'লোঁ, পদিনাখিনিও ভালদৰে ধুই ল'লোঁ। আৰু এটা কথা, পদিনাখিনি কালিয়ে আনিছিলে কিন্তু বিলাহী নথকাৰ কাৰণে মই কালি এইখিনি চাটনি নকৰিলোঁ, কিন্তু আজি মানে কালি মানে ৰাতি এওঁ কওঁতে বিলাহী লৈ আহিলে কওঁতে, তাৰপিছত এতিয়া মই এইখিনি চাটনি কৰিম আৰু এতিয়া মই বিলাহীটো ভালকৈ কাটি লওঁ, তাৰপিছত দেখাই আছোঁ। সেইকাৰণে অকণমান পদিনাখিনি অলপ লেৰেলি যোৱা টাইপত দেখিছে যিহেতুকে কালিয়ে আনিছিলে। বিলাহীটো এনেধৰণে চাৰিফাল কৰিছোঁ, চাৰিফাল কৰি সৰু সৰুকৈ কাটি দিম। যিহেতুকে মিক্সিত মাৰিম গুলি হ'ব, তথাপিতো সৰু সৰুকৈ কাটি দিছোঁ।
গতিকে বিলাহীটো কাটি ল'লোঁ আৰু ইয়াতে দিব লগা লাষ্ট বস্তুটো হৈছে এইটো। এইটো কি গম পাইছেনে? তেতেলি। আৰু এটা কথা, মই অকণমান লৈছোঁ দেখিছেনে, এয়া মানে আমাৰ বহুত দিনৰ পুৰণা তেতেলি, সেইকাৰণে একদম ক'লা দেখিছে, যিটো মানে হাই প্ৰেছাৰৰ কাৰণে বহুত ভাল বোলে। মানে মায়ে আজি বহুত দিনৰ, বছৰ বুলি ক'ব পাৰি, বছৰৰ আগতে ইয়াত তেতেলি থৈ দিছিলে। এই তেতেলিটো বোলে হাই প্ৰেছাৰত খালে ভাল হয়, এনেকৈ পুৰণা তেতেলি হাই প্ৰেছাৰত খালে ভাল বুলি কোৱা শুনা পাওঁ, বাকী নাজানো। পাৰো এইকণ তেতেলি মই ইয়াতে দি দিম। এফালে চাওক, বিলাহীটো দিলোঁ, এইখিনি ৰেডি কৰি দিলোঁ। ইয়াতে এতিয়া অলপমান নিমখ দি পেলাই মিক্সিত মাৰিলেই হ'ল। কি কৰি দিছোঁ, এইখিনি মায়ে মিক্সিত মাৰি দিব। মিক্সিটো উলিয়াই লৈ আহকচোন আম্মা। অঁ চব দিছোঁ, ৰ'ব অলপ নিমখ দি দিওঁ। নাই, মুৰ্গীকেইটা কণী পৰা চাব গৈছে। এইখিনি মায়ে মিক্সিত মাৰি দিলে আৰু দেখিছেনে গুড়া হৈ গ'ল, অলপ পানী পানী হৈ আছে। তাৰপিছত এতিয়া ইয়াৰ পিছত আৰু এটা কাম বাকী আছে। এফালে গেছটো জ্বলাই এখন কেৰাহী পাতি দিলোঁ। তাৰপিছত ইয়াতে এনা বৰা বনাইছিলোঁ যে, তাৰে এইকণ তেল ৰৈ গৈছিলে। এইকণ তেলতে ইয়াতে যে দেখিছে এই পদিনাখিনি, এই পদিনাখিনি মই ইয়াতে বাকি দিম। তেলখিনি অকণমান গৰম হওক, তাৰপিছত বাকি দিম। এইখিনি দিলোঁ, তাৰপিছত ইয়াতে যিখিনি ৰৈছে সেইখিনি অকণমান পানী দি এনেধৰণে দি দিছোঁ। ইয়াতে আৰু অকণ আছে, আৰু অকণ পানী দি দিওঁ। এডাল দাৰু বাৰী এডালি দি লৰাই থাকিম পানীটো অলপ শুকোৱালৈকে। এফালে কাম কৰি কৰি খাই আছোঁ কমলা টেঙা আৰু আপেল, এফালে ভাত তৰকাৰীও বনাই আছোঁ, কমলা টেঙাও খাই আছোঁ। এনেকৈ কাম কৰি কৰি খাই সঁচাকৈ ভাল লাগে, আৰু বিশেষকৈ ৰ'দত ফুৰি আৰু ভাল লাগে, কিন্তু ৰ'দত বহাৰ সময় নাই আৰু। এতিয়া হৈ আছে, অকণমান লাগে আৰু, কাৰণ অকণমান মাজতে পানী থকা যেন পাইছোঁ, হ'লেও একেবাৰে বেছি শুকুৱাইও নেপেলাওঁ, কাৰণ পদিনা ইমান বেছি শুকানকৈ নাখায়, এইটো ঢিলাকৈ খায়, সেইকাৰণে বাৰু হৈছেগৈ। আৰু অকণমান তথাপি মই থৈ দিছোঁ, একদম চিমত থৈ দিছোঁ, চাওক জুইটো চাওক ৰেডি। আৰু এয়া চাওক কিমান অকণমান হৈ গ'লগৈ। এফালে এতিয়া এটা বাতিত উলিয়াই ল'ম, এইখিনি এতিয়া এটা বাতিত উলিয়াই ল'ম। A few moments later. তো গাইজ, দুপৰীয়া ভাত পানী খাই উঠাৰ একদম পিছত ভাগৰ লাগিলে, তো অকণমান বিচনাত পৰিলোঁ আৰু এতিয়া লগ পাইছোঁ আপোনালোকক সন্ধিয়া চাহৰ সময়ত। আজি এয়া সন্ধিয়া চাহত বনাইছিলোঁ, মানে অলপমান বুটৰ দাইল আৰু বুট একেলগে ভিজাই থৈছিলোঁ। তাৰপিছত এতিয়া পিঁয়াজ, জলকীয়া, তেল, হালধি, নিমখ, মছলা অকণ দি পেলাই চিটি মাৰি দিলোঁ। এতিয়া সন্ধিয়া চাহৰ কাৰণে আজি এনেধৰণে বনালোঁ আৰু এফালে এয়া লাল চাহ বনাইছোঁ। এনেধৰণে আজি সন্ধিয়া চাহকাপ খাম। আৰু এইফালে এয়া দেখিছেনে একদম শুকানকৈ কুকাৰতে চিটি মাৰি ল'লোঁ, এয়া গৰমেই হৈ আছে, পূৰা ধোঁৱা ওলায়েই আছে। তো আব্বা নাই, মা আৰু মই আছোঁ। এতিয়া এয়া সন্ধিয়া চাহৰ কাৰণে যোগাৰ কৰিছোঁ, আমি দুজনীয়ে চাহকাপ খাই লওঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ৰেচিপিকেইটা ভাল পালে বুলি। আৰু এটা কথা কওঁ, মই যে এইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ, মোৰ আজি 4-5 দিন ধৰি মোৰ একদম কণ্টিনিউ ইমান বেছি মাথা বিষ হৈছে। তো মাথা বিষৰ কাৰণে মই মোবাইল চুবই পৰা নাছিলোঁ। মোবাইলটো লৈছোঁ কিন্তু খুব বেছি 2-1 মিনিট চাই পেলাই মোবাইলটো থৈ দিওঁ, মানে মোৰ মোবাইলটো বেয়া হৈছে, যাৰ কাৰণে এই ডিছপ্লে'খনত কিবাকিবি কালাৰিং মানে আঁচ আহি থাকে, সেই বস্তুটোৱে চকুত ধৰে। তো মই নাইট মোড কৰি পেলাইহে মোবাইলটো চাবলৈ পাৰোঁ, আৰু মানে ভালো লগা নাছিলে, বহুত কিছু চিন্তা হৈ আছে, মানে কি ক'ম আৰু আপোনালোকক, বহুত চিন্তা হৈ আছে আৰু সেইবিলাক লৈও মাথাটো বিষাই আছে। কিছুমান কথা ক'বও নোৱাৰি দিয়কচোন, কিন্তু আৰু মোৰ মানে চবতকৈ ডাঙৰ প্ৰব্লেমটো হৈছে কি, মই নিজৰ মাজতে সেই বস্তুবোৰ সোমোৱাই ৰাখোঁ কাৰণে মোৰ মানে মাইণ্ডত নন ষ্টপ সেই কথাবোৰেই আহি থাকে, সেই চিন্তাবোৰেই আহি থাকে, আৰু চিন্তা কৰিবলগীয়াও কিছুমান মানে কথা হৈ আছে, যাৰ কাৰণে মানে
এনেকুৱা হৈ আছে। মই মানে আৰু এটা কথা হ'ল, মানসিক মোৰ মনটো মানে যেতিয়া যিকোনো কামত নালাগে তো কামটো কৰিবলৈ মই আগনাবাঢ়োঁ, মোৰ মনটোৱে মেইন। তো সেইকাৰণে মই এইকেইদিন ভিডিঅ' কৰা নাছিলোঁ, মন চন ভালো নাছিলে আৰু মোবাইলটো যিহেতু এনেকুৱা যিহেতুকে মাথা বিষ, সেইকাৰণে মই এডিটিঙো কৰিব পৰা নাছিলোঁ। যেতিয়া অকণমান মনটো গৈছে ভিডিঅ' কৰিছোঁ, এতিয়া সেইখিনি ভিডিঅ'কে মই এডিটিং কৰি পেলাই আপোনালোকলৈ দিব নোৱাৰা হ'লোঁ। তো আজি অকণমান গাটো ভাল পোৱা কাৰণেই ভাবিছোঁ ভিডিঅ'খিনি আপোনালোকলৈ আগবঢ়াওঁ, আৰু যেতিয়াই ভাবোঁ যে ভিডিঅ'খিনি কণ্টিনিউ কৰিম, আজি যদি আজি যিহেতুকে ভিডিঅ' দিছোঁ, কালি আকৌ আপোনালোকক যি কৰোঁ, যি ঘৰখনত যেনেকুৱা যি কৰি নাথাকোঁ কেলৈ, তাকে আপোনালোকলৈ আগবঢ়াম বুলি ভাবোঁ। আৰু মোৰ কিবা এটা নহয় কিবা এটা হৈ যায়, হয়তো মোবাইলৰ প্ৰব্লেম হ'ব, নহ'লে মোৰ প্ৰব্লেম হ'ব, নহ'লে মোৰ চিন্তা হ'ব কিবা, নহ'লে মোৰ মাথা বিষ হ'ব, মানে কিবা এটা নহয় কিবা এটা নন ষ্টপ মাইণ্ডটোত লাগি থাকে। তো যাৰ কাৰণে মানে মন নাযায়, যেতিয়া চেষ্টা কৰোঁ নিজৰ লগত মানে মোৰ কিবা এটা নহয় কিবা এটা হৈ থাকে, হয়তো মোৰ গা বেয়া হৈ থাকে, নহ'লে কিবা এ হয়, মানে কি কৰিম আৰু নাজানো। কিন্তু মানে মই ভাবোঁ যে যেতিয়া ইউটিউবটোত আহিছে, যেতিয়া মই মানে সদায় নহয় কিবা এটা দিবলৈ বিচাৰোঁ, এটা ভিডিঅ' দিয়াৰ পিছতে আৰু 4-5 দিন গেপ, কেতিয়াবা 9-10 দিনৰে গেপ হৈ যায়। এনেকৈ হ'লে কেনেকৈ হ'ব মোৰ ইউটিউবটো? এনেকৈ হ'লে মই যি আশা কৰি ইউটিউব চেনেলটো খুলিছোঁ তাৰ একো ভেলুৱে নাথাকিব। দেখোন এই চেনেলটো খুলিছিলোঁ জানেনে, অকণমান কিবা এটা কাম কৰিম, কিবা এটা ভাল ফল পাম বুলিকে। আৰু কষ্ট নকৰিলে কোনো কামৰ পৰা আশা কৰিব নোৱাৰিম। মইতো এতিয়ালৈকে একো আশা কৰাও নাই বাৰু, কাৰণ মই একো কষ্টই কৰা নাই। চাওক, এটা ভিডিঅ' দিওঁ আৰু 10 দিনলৈকে নাই, আৰু 10 দিনলৈকে নাথাকেও কাৰণ মোৰ কাৰণে, কাৰণ মোৰ গাটো ভাল নাথাকে। আৰু যদি এটা ভণ্টিহঁতৰ লগত থাকিলে, ভণ্টি দুইজনীৰ ভিতৰত যিকোনো এজনীয়ে মোক ভিডিঅ'টো ধৰি দিয়ে বা কৰি দিয়ে, বা মই নথকা অৱস্থাতো ভিডিঅ'খিনি কৰি ৰাখে, মই আপোনালোকক দেখাবলৈ পাৰোঁ। কিন্তু ইয়াতে এতিয়া অকণমান অসুবিধা হয়, আৰু কামৰ মাজত থাকোঁ ন, মায়েও কাম কৰি দিয়ে, তাৰ মাজতে যি কি নহওক কামৰ মাজত থাকোঁ কাৰণে ভিডিঅ'বিলাক কাম কৰি থকা সময়ত আকৌ কেমেৰাটো থৈ দিওঁ আৰু দৌৰাদৌৰি হয় আৰু কেমেৰাটো ভিডিঅ' কৰিবলৈ পাহৰি চাওঁ। তো এইবিলাক কাৰণে মানে মোৰ একদম মানে কি যে হ'ব, ইমান আশা কৰি চেনেলটো খুলিছিলোঁ, বোলো কিমান আগবাঢ়িব পাৰিম, সেইবোৰে বহুত মানে ভয়ো লাগি থাকে, চিন্তাও লাগি থাকে। কিন্তু কাম কৰি যাব লাগে, সেইটোও জানো, পজিটিভখিনিও জানো, নিগেটিভখিনিও জানো, কিন্তু কৰিবলৈ পৰা নাই। কিয় বা এতিয়া এই বেয়া, এই মনটো ভাল, এই গাটো বেয়া, এই মোবাইলটো বেয়া, এই কিবা এটাকে মানে আজি এইবিলাক কি হ'বলৈ ধৰিছে আৰু মানে নাজানো। আৰু আপোনালোকে প্লিজ অকণমান ক'বচোন, কিয়নো এনেকুৱা হয়, কিয়নো আপোনালোকেওনো কি বুলি ক'ব বাৰু, আপোনালোকে মোক সদায় লগ পাই থাকিলেহে গম পাই থাকিলে হয়, এতিয়া মই ভিডিঅ'ই দিব পৰা নাই আৰু আপোনালোককনো এতিয়া কি বুলি ক'ম। আৰু এইখিনিয়ে আছিল ক'বলগীয়া, আৰু বহুত দিনৰ মূৰত আজি আপোনালোকলৈ অন্য এটা ভিডিঅ' লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে বুলি, যদিহে ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদিহে ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা ভিডিঅ'ৰে সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিলোঁ। ভালে থাকিব, সুস্থ হৈ থাকিব আৰু হাঁহি থাকিব। বাই।